নমস্কাৰ কুৰবী চৌধুৰী প্ৰধান বাইদেউ লিখা অষ্টচলত ভাল পৰা জলপৰিপণাৰ পঞ্চদশ খণ্ড শ্লোকৰ হাতখন ধৰি বাৰাণ্ডাৰ পৰা নামি আহিল তাই। চোতালত এটা ৰঙা গাৰ্ডেন আমব্ৰেলা, দুখন চকী, সৰু টেবুলখনত এটা ৱাইন বটল, কেক আৰু তাইৰ প্ৰিয় হালধীয়া গোলাপৰ ফুল, চকলেট, এইবোৰ কেতিয়া কৰিলা? তাই এতিয়াও অবাক। জবাই হাঁহিলে, চব শ্লোক ছাৰে কৰিছে, মই যাওঁ মেম, কিবা দৰকাৰ হ'লে মাত দিব। শ্লোকে চকীখন আগবঢ়াই বহিব দিলে তাইক। হিয়াৰ ইউ আৰ বাৰ্ডি লেডি, আঁঠুকাঢ়ি কেকটো হাতত লৈ বহি পৰিল শ্লোক। মিচিকে হাঁহি এটা মুখত লৈ কেক কাটিলে তাই তাৰ হাততে। গ্লাছত ৱাইন ঢালি গহীনকৈ চিয়াৰ্ছ টু এ লাভলি লেডি বুলি এটা গ্লাছ আগবঢ়াই দিলে। চিমলাৰ স্ন'ফলৰ মাজত তাই শ্লোক, চকলেট, ফুল, কেক, ৱাইন, কেণ্ডেল আৰু কেতিয়াও যেন শেষ হৈ নাযাওঁ তেনে সময়বোৰ কি ইমান ধুনীয়া হ'ব পাৰে? সপোনৰ দিন দেখোন এইটো, সদায় দেখা এটা সপোন, সপোনো সঁচা হ'ব পাৰেনে? তাইৰ জীৱনৰ বেয়া পোৱা দিনটো ইমান মোহনীয় হ'ব পাৰেনে? আৱেগিক হৈ পৰে দিয়া, উঠি হাঁহি দুহাত মেলি দিলে তাই। তাইৰ চকুৰ পৰা পানী আজি ওলাল, বাধা দিব নোৱাৰিলে। ওচৰ চাপি আহি শ্লোকে মাত দিয়ে, আজিতো কমচে কম নাকান্দিবা দিয়া। তাই মুখখন দুহাতৰ মাজত লয়, সাৱটি ধৰিলে তাই শ্লোকক। কিয় আহিলা মোৰ জীৱনত শ্লোক, কিয়? এয়া ভুল সময়ত আহিলা। শ্লোকৰ বুকুৰ মাজত সোমাই উচুপিকাতে মোৰ মনটো গুচি নাযায় সেই চেষ্টাত মই ভাৱৰি পৰিছোঁ। প্ৰতিবাৰেই তুমি আহি সীমাৰ এখাডাল দুৰ্বল কৰি গুচি যোৱা, কিয় শ্লোক, কিয়? শ্লোকৰ সবল দুবাহুৱে তাইক বান্ধি পেলালে বহুবাৰ। তাইৰ মুখখন দুহাতেৰে আঁকোৱালি লৈ বহুত সময় চাই থাকিল। তাইৰ গালত চকুপানী দুটুপালত সি দুটা চুমা আঁকি দিয়ে। তাইৰ কপাল, তাইৰ নাক, তাইৰ ওঠ পাহৰি গ'ল তাই। তাই যে কাৰোবাৰ পত্নী, বাধা দিবৰ মন নোযোৱা হয় তাই। কুৰুকি যেন সোমাই যাব শ্লোকৰ বুকুত, দেৱৰ বুকুৰ মাজত বিচাৰি নোপোৱা নিৰাপত্তাখিনি কিয় তাই শ্লোকৰ বুকুত বিচাৰি পাইছে? কিয়? অ অবুজন মন, আৰু নেখেলিবি মোৰ লগত, এই ভুলবোৰ কেতিয়াও ভাল হৈ নুঠে, তাই হঠাৎ সজাগ হৈ উঠে। শ্লোক প্লিজ এৰা মোক, শ্লোকৰ বাহৰ পৰা ওলাই আহিল তাই। আমি ভুল কৰি আছো, ভুল, বহুত ডাঙৰ ভুল। পিছপিনৰ পৰা সাৱটি ধৰিলে শ্লোকে, মোৰ ভুল কৰিব মন গৈছে দিয়া, নাজানো কিয় তোমাৰ প্ৰেমত পৰি ভুল মোৰ হৈ গ'ল দিয়া। আই লাভ ইউ, আই লাভ ইউ দিয়া, আই নীড ইউ বিকজ আই লাভ ইউ। কি কৈছা শ্লোক, আকৌ এবাৰ কোৱা না, প্লিজ। আই নীড ইউ বিকজ আই লাভ ইউ, দিয়া উচুপি উঠিল। ভাল পাবোৰ এনেকৈ অজানিতে, অলক্ষিতে, ভুল শুদ্ধৰ বিচাৰ নকৰাকৈ মনত থিতাপি লয়। মৰমবোৰ দুহাতেৰে সাৱটি ল'বৰ ইচ্ছা যায়, শ্লোক আমি পাপ কৰিছোঁ। ভালপোৱা পাপ কেতিয়াও নহয় দিয়া, ভালপোৱা পাপ কেতিয়া হয় জানা? যেতিয়া সেই ভালপোৱাই কাৰোবাক ধ্বংস কৰে, কাৰোবাক কষ্ট দিয়ে। তুমি যদি কালিৰ পৰা মোৰ লগত কথাও নাপাতা, লগ নধৰা, মই এটা অভিযোগ নিদিওঁ, মাত্ৰ মই তোমাক ভাল পাওঁ। কি নাম দিম আমাৰ আত্মীয়তাৰ? নাম, পৰিচয় যি নহওক, কোনোবা বন্ধু বা প্ৰিয়জন বা আন কোনোবা, এয়া মাত্ৰ এক সঁচা সম্পৰ্ক। আই লাৰ্ণ টু লাভ উইদাউট কণ্ডিশ্যন, আই কেয়াৰ ফৰ ইউ উইদাউট এনি এক্সপেক্টেশ্যন। দিয়া মোক হৈ ৰয়, কি ক'ব, শব্দ বিচাৰি হাহাকাৰ কৰে, এনেদৰে সেনেদৰেও হয়নে প্ৰেম, ভাবি থাকে। ইয়ে কেচি জগহ লে আয়ে হো তুম,
ये कैसी नहीं दिल गए हैं तुम। मैं मीरा से दीवाने हो गई, इस दुनिया से बेगाने हो गई। दर्द फसाए सूखे गुजर गई, ख्वाबों में तेरी यादें भर गई। जीने भी ना दे मुझको ये प्यार, तेरा सदाओं को मेरी तेरा इंतजार। बाहों को मेरी तेरा इंतजार। সময়বোৰ যেন ৰৈ গৈছে, তাইৰ গলাত মুঠ হৈ স্তুক হৈ গ'ল। তাইৰ আঙুলিকেইটাই খেলি থাকিল তাৰ চুলিৰ মাজত। মই বিবাহিত আছিলোঁ, মোক খুব ভাল পোৱা স্বামী এজন আছে, মই তেওঁক প্ৰতাৰণা কৰি আছোঁ নেকি এইদৰে তোমাৰ লগত বহি? মই মাত্ৰ দিয়াক ভাল পাওঁ, একো নিবিচাৰোঁ তোমাৰ পৰা, না সময় না সান্নিধ্য না কিবা স্বীকৃতি। তোমাক জানো মই কিবা দাবী কৰিছোঁ নে তোমাৰ দেৱৰ অধিকাৰখিনি বিচাৰিছোঁ। তুমি যদি মোক এইমাত্ৰ গুচি যাবলৈ কওঁ, মই গুচি যাম, কোনো প্ৰশ্ন নকৰোঁ, কাৰণ মই তোমাক কোনো বিনিময়ৰ অধীনত ভাল পোৱা নাই। উঠিব ধৰা শ্লোকক হাতখন ধৰিলে দিয়াই, কিবা এটা অনামী ভয়ে ঘেৰি ধৰে শ্লোক, তাইৰ পৰা আঁতৰি গ'লে। তাই জানে তাই দেৱৰ, কিন্তু মনটো যে গুচি গৈছে শ্লোকৰ প্ৰতি, এই মনটোক কেনেকৈ বুজায়? ভুল বুলি জানিও দেখোন এই ভুল কৰিব মন গৈছে।